হেল্ল' এভৰি ওৱান আজি বিশ্বকৰ্মা পূজা ভাবিলোঁ ভিডিঅ' এটা ষ্টাৰ্ট কৰি দিওঁ আৰু আমাৰ পূজা সৰু সুৰাকৈ এনেই মানুহজনে পাতিছে আৰু পাতিছে মানে কি আৰু এনেই নিয়মটো কৰিছোঁ আপোনালোকক দেখুৱাইছোঁ বাৰু দেই এইফালে এনেকৈ সৰুকৈ নিয়ম কৰিছোঁ দেখুৱাই দিছোঁ আপোনালোকক মানুহজনে ধুনীয়াকৈ চাকি গছ জ্বলাই এনেকৈ কৰিছা আৰু আৰু আমাৰ পোৱালিকেইটা চাব দেই ভণ্টি আহিলে ৰাতিপুৱা এইকেইটা কি কৰিছা অ তোমালোকে গা ধুলা আকৌ মাটিকালৈ চুইছা যোৱা পিছফালে যোৱা হাত ধোৱাকৈ যোৱা ভণ্টি যোৱা এইগৰাকী চাওঁ খাই কৈ দিয়া দাঁত নাই দাঁত নাই খুলি বুৰি ন হা একদম মানে তাহাঁতি অঁ বেটা পাপাক খং কৰিব আকৌ দেই পিছফালে যোৱা কিন্তু আগফালে নাহিবা ইফালে সিহঁতি একদম ফুল ছিঙি খেলি আছে ন হয়নে এইফালে গোটেইকেইখনতে ধুনীয়াকৈ ষ্টিকাৰ লগোৱা হ'ল আৰু তাৰপৰা মালা লগোৱা হ'ল এইখন মূৰ এইখন মানুহজনৰ তাৰ পৰা এইখন আমাৰ ভতিজাটো এইটো দগা এঘাৰটা বজাত উঠিছেহে এতিয়া চাওঁ এইফালে অঁ দগা চাওঁ ব্ৰাছ কৰিছেহে উঠুৱাই উঠুৱাই মানে আমূল হৈ গ'লগৈ এটা ষ্টিকাৰ লগাই দিছে আৰু এইখন আমাৰ পোৱালিটোৰ বাপেকে একদম ধুনীয়াকৈ ধুই দিলে ফালে মালা এডাল পিন্ধাই দিছে সেয়াই আৰু ন বিশ্বকৰ্মা পূজা হয় নাই এইফালে সোণ মইনা আহিলে দেই চাহ খাই আছে ই আয়ালী ছোৱালী এজনী ফটো দেখাইছে ই এইকেইটা কি কৰিছা কুৰ্তি খাইছে চিপ্ছ খাইছে এইবোৰ দৌ মাৰি ফুৰিছে আৰু দুয়োটা দেই ন ককাই ভাই দুয়োটা লগ পাই লৈছে আৰু আমাৰ এইকেইটা ভাত খাইছে দেই পোৱালিকেইটা মাংস নেখালা নি দেখিছা ভণ্টি বাই তিয়হ খাইছে গ্ৰীণ কালাৰ ভেজিটেবল খাইছে তুমি একো নোখোৱা নহয় অকল আলু দালি আৰু কণী হা কি পাত পাতখিলা খালে নহ'ব নহয় চব খাব লাগিব ন ভণ্টি ভাল ছোৱালী অ এইবোৰ খাব লাগে হয় নাই কোৱা অ পঢ়িব পাৰিব নহয় হ'ব দে যিমান পালো পক হ'ব খোৱা ভাত খোৱা ভণ্টি ভাত লাগে নি খাই লোৱা দেই ইমান হুলস্থ হৈ আছে অ বিশ্বাসমা খাব আহিছো দেই এই গৰাকী কত খাব চোৱা আই এইফালে ভাত খাব লৈছোঁ হে ভিডিঅ' ভিডিঅ' কল কৰিছোঁ ভিডিঅ' কল কৰিছোঁ কিনাই খালি বিশ্বকৰ্মা খাই আহিলোঁগৈ নৈবোৰ ঘৰৰ পৰা তাৰপাছত ল'ৰাক পঢ়ালো যিহেতু এক্সাম পালেহি বিশ্বকৰ্মা পূজা খাবলৈ গৈছিলোঁ আকৌ হেৰি বিশ্বকৰ্মা পূজা খাই আহিলোঁগৈ তাৰ পাছত এতিয়া আছে বেটাৰ ভদিয়া চৌধোৱা মানে কি বুলি ক'ম এতিয়া আগত দিছিলোঁ চাগৈ ভিডিঅ'টো ভিডিঅ' এটা মানে ভাদ মাহত যিহেতু ই ভাদ মাহত জন্ম সেইকাৰণে মানে আমাৰ ইয়াক নিয়ম আৰু সেইটো ধুনীয়াকৈ তাক মানে এসাঁজ খোৱাব লাগে আৰু ভাদৰ লাষ্টৰ দিনা আজিতো ভাদৰ লাষ্টৰ দিন সেইকাৰণে আজি ধুনীয়াকৈ তাক মানুহজনে হাঁহ এটা আনিলে বত্ৰাকৰ ঘৰ পৰা তাৰপিছত সেই হাঁহটো ধুনীয়াকৈ কাটি বাচি ধুনীয়াকৈ মানুহজনে বনাইছে মায়ে ভাত চেয়া দিছে ভাত বনাইছে মই একো কৰা নাই আৰু মই ল'ৰা পঢ়াইছোঁ আৰু বাচন বৰ্তন ধুইছোঁ এইবোৰে কাম কৰি আছোঁ এইফালে বেটা আমাৰ ভটিয়া বেটা চাওঁ ভটিয়া বেটা চাওঁ এইটো ন টোপনি ধৰিছে বোলে আমাৰ ৰান্ধনীকেইটা নেদেখাওঁ অকণমান ষ্টাইলটো বেলেগ গৰমৰ কাৰণে অকণমান ষ্টাইলটো বেলেগ হৈ আছে আৰু সেইকাৰণে নেদেখাওঁ ন হা অঁ বডি থাকিলেও বেলেগ কথা একদম মানে বডি নাই যে সেইকাৰণে নেদেখুৱাওঁ আৰু কৈ দিয়া হাই কৈ দিয়া কি খবৰখন মাক দেখুৱাই দিম দেই মই মা একদম পূৰা মানে টোপনি দিনটো আচলতে ইটো সিটো কৰি আছিল যে ভাগৰ লাগিলে চাগে দিনতো শুবলৈ নাপালে আনকালে শুৱে বাৰু দিনত একদম পূৰা টোপনি গৈছে দেখাইছোঁ দেই আপোনালোকক দেখুৱাই নাই দেখুৱাবলৈ নিদিয়েও কি ল'ৰা মানে ভায়েকক ধৰি লৈছে অঁ পঢ়ি নিজেদি পৰিল কৰি দুখ পাই লওঁ দেই নেদেখাওঁ নেদেখাওঁ বন্ধ কৰি বন্ধ কৰি দিয়ক পোৰা হৈ আছে বেচাইছে নে এতিয়া হাঁহ মাংসৰ গোটা ভাজি বনাম বুলি কৈছে বাৰু বনাই ন বনাই নাজানো বাৰু তাৰপাছত হা অঁ মানুহজনে মাংস বনাই আছে মই দেখুৱাইছোঁগৈ বাৰু আপোনালোকক আৰু সেয়াই আৰু বিশ্বকৰ্মাও এনেই সৰুকৈ নিয়ম এটা কৰিলোঁ আৰু ইমান ডাঙৰকৈ আমাৰ পতা নহয় নিয়মটো কৰিলোঁ আকৌ এতিয়া ভটিয়া চৌ ধুম আৰু ধুনীয়াকৈ মানে ঘৰ দুৱাৰ মুচি ধুনীয়াকৈ মানে চৌ আমাৰ ইয়াততো যিহেতু জুই নাই ন সেইকাৰণে চৌ শাৰী যি আছে আৰু চব চাফ চাফাই কৰি ঘৰ দুৱাৰ চাফা কৰি ইয়াক মানে এনেকৈ ভাতটো হেৰি কৰা হয় তেনেকুৱা কি হ'ল মই এতিয়া মাংসখিনি দেখুৱাওগৈ দেই এইফালে মানুহজনে মাংস বনাইছে অমিতা দিছা ন অমিতা আলু বিলাহী দি ধুনীয়াকৈ মাংস বনাইছে পেটাৰ কাৰণে আৰু এইফালে মাংসৰ গোটা ভাজি বনাবলৈ থৈ দিয়া হৈছে কিন্তু আইদেউ দেখোন একদম টোপনি মা পুৰা টোপনি গোটা ভাজি বনাই নে কি বনাই বনাব আৰু এতিয়া চাৰে নটামান বাজিলেগৈ এইফালে ভাত চোৱা দিছে হা এইফালে ভাত চিয়া দিলেখিনি হৈ গ'ল বৰা ভাত গোটা গোটা ভাজি বনোৱা ৰান্ধনি উঠিলে দেই বনাবলৈ লৈছে আৰু ন ইফালে আকৌ মই বেটাক ধুনীয়াকৈ খাবলৈ সেৱা এটা কৰি দিছোঁ বৰ বিশেষ তেনেকৈ নিয়ম নাই তাক আৰু ধুনীয়াকৈ এসাঁজ খুৱাব লাগে এইফালে থকা চোফাখনো আঁতৰাই দিলে মানুহজনে আৰু ইয়াতে এতিয়া ধুনীয়াকৈ সি খাবলৈ লৈছে সেয়াই আৰু এনেকৈ নিয়ম কৰোঁ ভটীয়া চৌধোঁ এতিয়া মানে ইয়াক মানে সৰুৰ পৰা আৰু জন্মৰ এবছৰৰ পৰা এই নিয়মটো কৰি থকা হৈছে আৰু প্ৰতি বছৰে বছৰে ভাদ মাহৰ লাষ্টৰ দিনা মানে এইটো কৰিব লাগে দেখিছেনে ধুনীয়াকৈ তাক খাবলৈ দিছোঁ এইফালে হাঁহ গ্ৰেভি বনাইছিলে মানুহজনে আৰু গোটা ভাজি অকণমান বনাইছিলে মায়ে আৰু বৰা চাউল অকণমান চেয়া দিছিলে আৰু দিশত ভাত এনেকৈ তাক সানি দিছোঁ ভাতকেইটা খাবলৈ বুলি আৰু যদিহে মোৰ ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক এটা কৰি দিব চেনেলটোলৈ যদিহে নতুন হয় তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব তেতিয়া মই যিবিলাক ভিডিঅ' দি থাকোঁ সকলো আপোনালোকে চাবলৈ পাই থাকিব আৰু ধুনীয়াকৈ তাক ভাতকেইটা সানিছিলোঁ আৰু ইফালে মা আৰু আমলো ভাত দি দিছোঁ যিহেতু বহুত সময় ভাত খাইছোঁ আৰু আমি এই ডাইনিঙত কেনেকৈ ভাত খোৱা নহয় টিভিটো লগাই লওঁ টি ভি চাই চাই ইয়াত তেনেকৈয়ে ভাত খাওঁ সেইটো মানে সেয়াই আৰু তলত বহি বহি খাই খাই অভ্যাস হ'ল যে সদায় মানে খোৱা জেগা এইটোৱে আমাৰ গধূলি হ'লে ভাত সাঁজ লগে ভাগে ইয়াতে খাওঁ আমি টি ভি চাই চাই মানে ডাইনিং ৰুমতো খোৱাহে নহয় তেন্তে আজিলৈ 好吧，好吧，开始吧，姐。